বন্ধুসকল নমস্কাৰ আজি আপোনালোকলৈ অসম সৰ্বশিক্ষা অভিযান মিছনৰ অধীনত শিক্ষক নিযুক্তিৰ ইনফৰমেশ্যন লৈ আহিছিলো এইখিনিতে মই এটা কথা আপোনালোকক কৈ ৰাখিব বিচাৰো যে এই পদ কেইটাৰ কাৰণে এপ্লাই কৰিবলৈ হলে প্ৰাৰ্থী টেট কোৱালিফাইড নকৰিলেও এপ্লাই কৰিব পাৰিব তেনেহলে বন্ধুসকল দেৰি নকৰো হক আৰম্ভ কৰো আজিৰ ভিডিঅটো বন্ধুসকল মই পোনপ্ৰথমে আপোনালোকক অফিচিয়েল যিখন তেওঁলোকৰ এডভাৰটাইজমেন্ট সেইখন দেখুৱাবলৈ যত্ন কৰিছো চাওক প্ৰথমতে আছে হেড টিচাৰ এই পদটোৰ কাৰণে এপ্লাই কৰিবলৈ হলে প্ৰাৰ্থী ইকনমিক্সৰ মাষ্টাৰ ডিগ্ৰী হোৱাৰ লগতে বিএড আৰু হায়াৰ সেকেন্ডাৰী টেট কোৱালিফাইড হ'ব লাগিব বুলি তেওঁলোকে উল্লেখ কৰিছে আৰু এই পদটোৰ কাৰণে তেওঁলোকে দৰমহাটো ধাৰ্য কৰিছে 24000 যিসকল প্ৰাৰ্থীয়ে টেট কোৱালিফাইড কৰি যাব আৰু 22000 টকা যিসকল প্ৰাৰ্থীয়ে উইদাউট টেট এই পদটোত নিযুক্ত হ'ব আৰু বয়সৰ কথাটো হ'ল বয়সৰ সৰ্বোচ্চ সীমা এই পদৰ কাৰণে এপ্লাই কৰিবলৈ প্ৰাৰ্থী 45 বছৰলৈকে তেওঁলোকে ধাৰ্য কৰিছে তাৰ পিছত আছে বন্ধুসকল জনাবলৈ যত্ন কৰিছো ফুল টাইম এসিস্ট্যান্ট টিচাৰ এই পদটোৰ কাৰণে এপ্লাই কৰিবলৈ হলে প্ৰাৰ্থী ইকনমিক্সৰ মাষ্টাৰ ডিগ্ৰী হোৱাৰ লগতে আৰু এটা পদ তেওঁলোকে আৰু পদৰ কাৰণে তেওঁলোকে এপ্লাই কৰিব পাৰিব আৰু এই পিছৰ পদটোৰ কাৰণে এপ্লাই কৰিবলৈ ইকনমিক্স পলিটিকেল সায়েন্স হিষ্টৰী আৰু ৰয়েল সায়েন্সৰ মাষ্টাৰ ডিগ্ৰী হোৱাৰ লগতে বিএড আৰু হায়াৰ সেকেন্ডাৰী টেট কোৱালিফাইড হ'ব লাগিব বুলি তেওঁলোকে উল্লেখ কৰিছে আৰু যিসকল প্ৰাৰ্থীয়ে টেট কোৱালিফাইড কৰি এই পদটোত নিযুক্ত হ'ব তেওঁলোকৰ কাৰণে দৰমহাটো হ'ব 22000 টকা আৰু যিসকল প্ৰাৰ্থীয়ে এই পদত নিযুক্ত হ'ব উইদাউট টেট হিচাপে তেওঁলোকৰ কাৰণে দৰমহাটো হ'ব 20000 টকা বন্ধুসকল এই পদ কেইটাৰ বাবে এপ্লাই কৰিবলৈ হলে বয়সৰ সৰ্বোচ্চ সীমাটো হ'ব 45 বছৰ তাৰ পিছত বন্ধুসকল মই জনাবলৈ যত্ন কৰিছো পাৰ্ট টাইম এসিস্ট্যান্ট টিচাৰ এই পদটোৰ কাৰণে এপ্লাই কৰিবলৈ হলে প্ৰাৰ্থী মাষ্টাৰ ডিগ্ৰী হ'ব লাগিব হিষ্টৰীৰ আৰু লগতে বিএড আৰু হায়াৰ সেকেন্ডাৰী টেট কোৱালিফাইড হ'ব লাগিব বুলি উল্লেখ কৰিছে দৰমহাটো 18000 টকা প্ৰতি মাহে বয়সৰ কথাটো আগৰটোৰ সৈতে একেই তে বন্ধুসকল মই জনাবলৈ বিচাৰিছো এই পদ কেইটাৰ কাৰণে এপ্লাই কৰিবলৈ হলে অফলাইন এপ্লাই কৰিব লাগিব আৰু অফলাইন এপ্লিকেশ্যন তেওঁলোকৰ অফিচ গৈ পাব লাগিব 28 অক্টোবৰৰ আগতে অফিচৰ এড্ৰেছটো মই জনাবলৈ যত্ন কৰিছো অফিচ অফ ডিস্ট্ৰিক্ট মিছন অফিচ এছএছএ কোকৰাঝাৰ